কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা শহীদ দিৱসৰ প্ৰথম দিনা প্ৰথম কাৰ্যসূচী সদৌ অসম কলিয়াবৰ মাৰাথান দৌৰ 33 সংখ্যক মাৰাথান দৌৰ আজি অনুষ্ঠিত হৈ যায়। এই সদৌ অসম 33 সংখ্যক মাৰাথান দৌৰ অসমৰ ভিতৰত আটাইতকৈ পুৰণি এই মাৰাথান দৌৰ। 33 বাৰকে কণ্টিনিউ চলি থকা এখন মাৰাথান দৌৰ। এইখন মাৰাথান দৌৰে অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। আজি এই প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰিছে বিজয় ডেকা যোৰহাট, সানিদুল ইছলাম দ্বিতীয় স্থান লাভ কৰিছে তেখেত বকুৰ, আৰু তৃতীয় স্থান লাভ কৰিছে ৰবীন দাস মৰিগাঁৱৰ। আৰু তাৰ উপৰিও 11 প্ৰতিযোগিতাত নিৰ্বাচিত হৈছে। আমি এই প্ৰতিযোগিতা ইতিমধ্যে সম্পূৰ্ণ হৈছে। মোৰ ঘৰ যোৰহাটত, মোৰ নাম বিজয় ডেকা। মই যোৱাবাৰো খেলিছিলোঁ, তাৰপৰা 2022ত চেম্পিয়ন হৈছিলোঁ, এইবাৰো চেম্পিয়ন হৈছোঁ। গুৱাহাটীত প্ৰেক্টিছ কৰোঁ সৰু সজাই, আমি এনেকৈ আমাৰ অব্যাহত ধৰি ৰাখিব সক্ষম হয় বুলি আশা কৰিছোঁ। মোৰ ঘৰ বৰপেটা, চিনাদিত ঘৰ হয়। মই 4 বছৰ আগতে খেলিছিলোঁ, 3 নম্বৰ পজিশ্যন পাইছিলোঁ। খেলি ভালেই লাগিছে, কমিটি বহুত সহযোগ কৰে আৰু কমিটি বহুত হেৰি কৰি আছে আৰু আমাৰ লগত সহযোগ কৰি আছে। দাউৰি বহুত ভাল লাগি আছে, আমাৰ লগত গাড়ীবিলাক হেৰি কৰি আছে, লাগি আছে, সেইটো আৰু মোৰ বহুত ভাল লাগিছে খেলি। মোৰ ঘৰ বকো সন্তলিত, মোৰ নাম চানিদুল ইছলাম। মই ইয়াতে আগতেও খেলিছিলোঁ, ছেকেণ্ড ফাৰ্ষ্ট পাইছিলোঁ। এইবাৰ খেলিবলৈ ভাল লাগিছে, এইবাৰ ছেকেণ্ড মই পাইছোঁ, বিজয়তে ফাৰ্ষ্ট পাইছে। মই ইয়াতে আহি পেলাই ভালেই লাগিছে, আপোনালোকে যি উৎসৱ উদ্দীপনা দিছে ভালেই দিছে, পানীৰ যোগান ধৰিছে। আগন্তুক কালত যাতে ইয়াতকৈ আকৌ ভালকৈ পাতিব পাৰে, আৰু ইয়াতকৈ ভাল প্লেয়াৰবিলাক আহে যাতে, আৰু ইয়াৰ গাঁওবাসীবিলাকে যাতে উৎসাহ উদ্দীপনা দিয়ে, সেইখিনি মই কৈছোঁ। কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা শহীদ দিৱসৰ প্ৰথম দিনা প্ৰথম কাৰ্যসূচী সদৌ অসম কলিয়াবৰ মাৰাথান দৌৰ 33 সংখ্যক মাৰাথান দৌৰ আজি অনুষ্ঠিত হৈ যায়। এই সদৌ অসম 33 সংখ্যক মাৰাথান দৌৰ অসমৰ ভিতৰত আটাইতকৈ পুৰণি এই মাৰাথান দৌৰ। 33 বাৰকে কণ্টিনিউ চলি থকা এইখন মাৰাথান দৌৰ। এইখন মাৰাথান দৌৰে অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। আজি এই প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰিছে বিজয় ডেকা যোৰহাট, সানিদুল ইছলাম দ্বিতীয় স্থান লাভ কৰিছে তেখেত বকুৰ, আৰু তৃতীয় স্থান লাভ কৰিছে ৰবীন দাস মৰিগাঁৱৰ। আৰু তাৰ উপৰিও 11 প্ৰতিযোগিতাত নিৰ্বাচিত হৈছে। আমি এই প্ৰতিযোগিতা ইতিমধ্যে সম্পূৰ্ণ হৈছে। মোৰ ঘৰ যোৰহাটত, মোৰ নাম বিজয় ডেকা। মই যোৱাবাৰো খেলিছিলোঁ, তাৰপৰা 2022ত চেম্পিয়ন হৈছিলোঁ, এইবাৰো চেম্পিয়ন হৈছোঁ। গুৱাহাটীত প্ৰেক্টিছ কৰোঁ সৰু সজাই, আমি এনেকৈ আমাৰ অব্যাহত ধৰি ৰাখিব সক্ষম হয় বুলি আশা কৰিছোঁ। মোৰ ঘৰ বৰপেটা, চিনাদিত ঘৰ হয়। মই 4 বছৰ আগতে খেলিছিলোঁ, 3 নম্বৰ পজিশ্যন পাইছিলোঁ। খেলি ভালেই লাগিছে, কমিটি বহুত সহযোগ কৰে আৰু কমিটি বহুত হেৰি কৰি আছে আৰু আমাৰ লগত সহযোগ কৰি আছে। দাউৰি বহুত ভাল লাগি আছে, আমাৰ লগত গাড়ীবিলাক হেৰি কৰি আছে, লাগি আছে, সেইটো আৰু মোৰ বহুত ভাল লাগিছে খেলি। মোৰ ঘৰ বকো সন্তলিত, মোৰ নাম চানিদুল ইছলাম। মই ইয়াতে আগতেও খেলিছিলোঁ, ছেকেণ্ড ফাৰ্ষ্ট পাইছিলোঁ। এইবাৰ খেলিবলৈ ভাল লাগিছে, এইবাৰ ছেকেণ্ড মই পাইছোঁ, বিজয়তে ফাৰ্ষ্ট পাইছে। মই ইয়াতে আহি পেলাই ভালেই লাগিছে, আপোনালোকে যি উৎসৱ উদ্দীপনা দিছে ভালেই দিছে, পানীৰ যোগান ধৰিছে। আগন্তুক কালত যাতে ইয়াতকৈ আকৌ ভালকৈ পাতিব পাৰে, আৰু ইয়াতকৈ ভাল প্লেয়াৰবিলাক আহে যাতে, আৰু ইয়াৰ গাঁওবাসীবিলাকে যাতে উৎসাহ উদ্দীপনা দিয়ে, সেইখিনি মই কৈছোঁ।